এখন গাঁৱত গোপাল নামৰ এজন মানুহ আছিল গোপালে ৰেল ষ্টেচনত কাম কৰিছিল আৰু তেনেকৈয়ে সকলোবোৰ ঠিকে চলি গৈ আছিল কিন্তু এদিন গোপালৰ কামৰ পৰা আহোঁতে দেৰি হ'ল আৰু সেইদিনা বৰষুণো দি আছিল আৰু সেইবাবে সেইদিনা সি অট' ৰিক্সা একোৱে পোৱা নাছিল আজি দেখোন অট' ৰিক্সা এখনৰো দেখা দেখি নাই ইফালে মোৰ দেৰিও হৈছে মই এতিয়া কি কৰোঁ বাৰু মই এটা কাম কৰোঁ ৰেল লাইনৰ কাষে কাষে খোজকাঢ়ি কাঢ়ি গৈ থাকোঁ তাৰ পাছত গোপাল ৰেল লাইনৰ কাষে কাষে খোজকাঢ়ি কাঢ়ি যাবলৈ ধৰিলে কিন্তু ৰেল লাইনত তাৰ বাহিৰে অন্য কোনোৱে নাছিল আৰু গোটেই ঠাইখন অন্ধকাৰ হৈ আছিল আৰু চাৰিওফালে নিজান হৈ আছিল হে ভগৱান চাৰিওফালে দেখোন অন্ধকাৰ হৈ আছে মই কেনেবাকৈ এই ৰাস্তাটোৰে আহি ভুল কৰা নাইতো তেতিয়াই তাক পিছফালৰ পৰা কোনোবাই মাতিলে গোপাল অ' গোপাল আরে বাপরে কোনে মাতিছে বাৰু মোক ইয়াত দেখোন কোনোৱেই নাই তেতিয়া হলে মোক পিছফালৰ পৰা কোনে মাতিছে এনেকৈ মাতটো শুনি গোপালে ভয়ে ভয়ে পাছফালে ঘূৰি চালে কিন্তু তাৰ পাছফালে কোনোৱেই নাছিল আরে বাপরে ইয়াত দেখোন কোনোৱেই নাই কেনেবাকৈ সেই কথাটো সঁচা নহয়তো নাই নাই এনেকুৱা হ'ব নোৱাৰে তাৰ পাছত সি ভয়তে তাৰ পৰা পলাবলৈ ধৰিলে আৰু সি দৌৰি আহোঁতে আহোঁতে তাৰ ঘৰ পালেহি মীনা অ মীনা সোনকালে দুৱাৰখন খোলাহি কিনো কৰি আছা ভিতৰত পটাপট দুৱাৰখন খোলা খোলা সোনকালে দুৱাৰখন আৰে আপুনি এনেকৈ ফুপাই জোপাই আহিছে যে কিয় সোনকালে ভিতৰলৈ ব'লা আজি মই ভাল বাচি আহিলো বৰষুণ দি থকাৰ বাবে আজি মই ঘৰলৈ আহিবলৈ অট' ৰিক্সা এখনো নাপালো সেইবাবে মই ৰেল লাইনৰ কাষে কাষে খোজকাঢ়ি কাঢ়ি আহি আছিলো তেতিয়াই মোক পাছফালৰ পৰা কোনোবা মহিলাই মাত লগালে আৰু তেতিয়াই মই পাছলৈ ঘূৰি চালো কিন্তু মোৰ পাছফালে কোনোৱেই নাছিল হে ভগৱান আপুনি এয়া কি কৰিলে আপুনি পাছলৈ ঘূৰি কিয় চালে আপুনি নাজানে নেকি গাঁৱৰ মানুহবোৰে কয় ৰেল লাইনত যদি কোনোবা মহিলাই পাছফালৰ পৰা মাতে তেতিয়াহ'লে পাছফালে ঘূৰি নাচাবলৈ পাছফালে ঘূৰি চালে বোলে সেই মহিলাগৰাকী লগতে লাগি আহে আৰে বাপৰে মীনা তুমি এইবোৰ কি কথা কৈছা মইতো পাছলৈ ঘূৰি চালো কিন্তু মোৰ পাছফালে কোনোৱেই নাছিল তাৰমানে এতিয়া সেই চোৰেলজনী আহি মোৰ পাছে পাছে আমাৰ ঘৰ পাবহি সিহঁত দুয়োজনে কথা পাতিয়ে আছিল তেতিয়াই সিহঁতৰ দুৱাৰখনত কোনোবাই জোৰ জোৰকৈ টকটকাবলৈ ধৰিলে আৰে বাপৰে মৰিলো ঔ ইমান ৰাতিখন আমাৰ ঘৰলৈ কোন আহিছে কেনেবাকৈ সেই চোৰেলজনী অহা নাইতো মীনা চোৱা গৈচোন তুমি আমাৰ ঘৰলৈ কোন আহিছে তাৰ পাছত মীনায়ে দুৱাৰখন খুলিবলৈ গ'ল আৰু তাই দুৱাৰখন খুলি দিলে কিন্তু বাহিৰত কোনোৱেই নাছিল আৰে ইয়াত দেখোন কোনো তাৰ পাছত মীনায়ে দুৱাৰখন বন্ধ কৰি ভিতৰলৈ গৈছিল কিন্তু তেতিয়াই আকৌ কোনোবাই দুৱাৰখনত টকটকালে আৰে আহিছিলোহে মই আকৌনো কোন আহিল মীনায়ে আকৌ দুৱাৰখন খুলিলে কিন্তু এইবাৰো কোনো নাছিল কোনোবা ল'ৰা ছোৱালীহে হ'ব চাগে তাৰ পাছত মীনায়ে দুৱাৰখন বন্ধ কৰি ভিতৰলৈ গ'ল কিন্তু বাহিৰত গোপাললৈ কোনোবাই অপেক্ষা কৰি আছিল মীনা কোনোবা সৰু ল'ৰা ছোৱালীয়ে চাগে ধেমালি কৰি আছে তেতিয়াই আকৌ কোনোবাই দুৱাৰখনত জোৰ জোৰকৈ টকটকাবলৈ ধৰিলে মীনা এইবাৰ তুমি যাব নালাগে এইবাৰ মই যাওঁ এইবাৰ মই এই ল'ৰা ছোৱালী কেইটাক ভাল শিক্ষা দিম সেই বুলি কৈ গোপালে দুৱাৰখন খুলিবলৈ গ'ল আৰু সি দুৱাৰখন খোলাৰ লগে লগে সি থতমত খাই গ'ল আৰু কিছু সময়ৰ পাছতেই সি চিঞৰাৰ শব্দ আহিল আৰে কি হৈছে আপোনাৰ আপুনি ঠিকে আছে মীনা পটাপট দুৱাৰ মুখলৈ গ'ল কিন্তু তাত গোপাল নাছিল হে ভগৱান এওঁ ক'লৈ গ'ল তেতিয়াই গাঁৱৰ এজন মানুহ দৌৰি দৌৰি মীনাৰ ঘৰলৈ আহিল মীনা বৌ বহুত বেয়া হ'ল বহুত অকণমান আগতে তোমালোকৰ ঘৰৰ বাহিৰলৈ বগা ৰঙৰ শাৰী পিন্ধা এগৰাকী মহিলা আহিছিল আৰু সেই মহিলাগৰাকীয়ে গোপালক টানি টানি ৰেল লাইনৰ ফালে লৈ গৈ আছে কিন্তু এয়া কেনেকৈ হ'ব পাৰে এগৰাকী মহিলাই গোপালক কেনেকৈ টানি টানি নিব পাৰে মীনা বৌ সেই মহিলাগৰাকী এজনী সাধাৰণ মহিলা নহয় সেই মহিলাগৰাকীৰ ভৰি দুটা ওলোটা আছিল মোৰ মতে কিন্তু সেইজনী ৰেল লাইনত খোজকাঢ়ি ফুৰা চোৰেলজনী হে ভগৱান তেতিয়াহ'লে আমি তেওঁক বচাব লাগিব আপুনি মোৰ লগত বৌলক
তার পাছত হেহতে গাঁৱৰ আৰু দুজনমান মানুহক লগত লৈ ৰেল লাইনলৈ বুলি গল আৰু তাত চাৰিওফালে অন্ধকাৰ হৈ আছিল। গোপাল ভাই, ও গোপাল ভাই, কত আছা তুমি? কোনফালে আছা তুমি? তুমি বাৰু মোৰ মাতটো শুনিছা নেকি বাৰু? আরে ভাইহত, মই এইফালে আছো, সন্মুখৰ ফালে চোৱা, তোমালোকে মোক বচোৱা। আরে এই মাতটো দেখোন গোপালৰ, আৰু এই মাতটো সন্মুখৰ পৰা আহিছে, বোলাচোন বোলা আমি চাওঁগৈ। তাৰপাছত সিহঁত সন্মুখৰ ফালে দৌৰিবলৈ ধৰিলে আৰু সিহঁত দৌৰি যাওঁতে যাওঁতে সিহঁতে গোপালক দেখা পালে আৰু গোপালক দেখি সিহঁতে থতমত খাই গ'ল। কাৰণ গোপাল ৰেল লাইনৰ মাজত ফঁচি আছিল আৰু তাৰ মূৰটো বাহিৰত ওলাই আছিল আৰু গাটো মাটিৰ তলত সোমাই আছিল। আরে গোপাল ভাই, তোমাৰ এনেকুৱা অৱস্থা কোনে কৰিলে বাৰু? ভাইহত, সেই চোৰেলজনীয়ে মোৰ এনেকুৱা অৱস্থা কৰিলে। সেই চোৰেলজনী এই ঠাইখনৰ আশে পাশে আছে, তোমালোকে মোক সোনকালে বচোৱা। কেনেবাকৈ ট্ৰেইন আহিবলৈ হলে মই কিন্তু নাবাচো। তাৰপাছত দুজন মানুহে গোপালৰ মূৰটোত ধৰি তাক বাহিৰলৈ উলিয়াবলৈ চেষ্টা কৰিলে। আরে বাপরে, তহঁতে এইবোৰ কি কৰিছ? তহঁতে বাৰু মোৰ মূৰটো ছিঙিবলৈ বিচাৰিছ নেকি? তেতিয়াই সেই ঠাইখনৰ পৰা ভয়ংকৰ ভয়ংকৰ শব্দ আহিবলৈ ধৰিলে আৰু শব্দবোৰ শুনি সিহঁতে বহুত ভয় খালে। আরে ভাইহত, তোমালোকে মোক ইয়াৰ পৰা সোনকালে উলিওৱা। সেই চোৰেলজনী কিন্তু এই ঠাইখনৰ আশে পাশে আছে। তেতিয়াই সেই চোৰেলজনী আহি সিহঁতৰ সন্মুখতে ৰ'লহি আৰু চোৰেলজনীক দেখি সিহঁতবোৰৰ অৱস্থা বেয়া হৈ গ'ল। আরে বাপরে, মরিলো ও! এজনী দেখুন রেল লাইনত ঘুরি ফুরা চোৰেলজনী। ভাইহত, মইতো কৈছো ইয়াৰ পৰা সোনকালে পলুৱা, নহলে কিন্তু এতিয়া এই চোৰেলজনীয়ে আমাকো মাৰি পেলাব। ঐ দুষ্ট, তহঁতে মোক ইয়াত অকলে এৰি থৈ যোৱাৰ কথা কৈছ, তাৰ পাছত মোৰ গতি কি হ'ব? নাই নাই, মই এওঁক ইয়াত অকলে এৰি থৈ কলৈকো নাযাওঁ। তেতিয়াই সিহঁতে ট্ৰেইনৰ উকি শুনিলে। আরে বাপরে, এইয়া দেখোন ট্ৰেইনৰ শব্দ, মই আৰু এতিয়া নাবাচো। ঐ তহঁতে মোক ইয়াৰ পৰা সোনকালে উলিয়া, উলিয়া মোক ইয়াৰ পৰা সোনকালে। যেতিয়াই আকৌ এজন মানুহে গোপালক উলিয়াবলৈ চেষ্টা কৰিলে তেতিয়াই আকৌ চোৰেলজনীয়ে চিঞৰিবলৈ ধৰিলে। পলা ইয়াৰ পৰা সোনকালে পলা, এতিয়া আৰু এই চোৰেলজনীয়ে আমাক সুধাই নেৰে। তাৰপাছত মানুহবোৰ চোৰেলজনীৰ ভয়ত তাৰ পৰা পলাবলৈ ধৰিলে আৰু সিফালে ট্ৰেইনৰ শব্দ লাহে লাহে ওচৰ চাপিবলৈ ধৰিলে আৰু মিনাইয়ে দূৰৰ পৰা ট্ৰেইনখন আহি থকা দেখিলে। তোক এতিয়া কোনেও বচাব নোৱাৰে, মই তোক এতিয়া মাৰি মই আৰু শক্তিশালী হৈ যাম। মীনা, এতিয়া আৰু একো লাভ নাই, ট্ৰেইনখন আহি ওচৰ পাইছেহিয়েই, মই আৰু এতিয়া নাবাচো, তুমি ঘৰলৈ যোৱা, গৈ যোৱা। নাই নাই, মই আপোনাক এৰি থৈ কলৈকো নাযাওঁ, মৰিবলগীয়া হলেও আমি দুয়োজন একেলগে মৰিম। সেইখিনি কৈ মীনাও ৰেল লাইনত শুই পৰিল। মীনা, তুমি এইবোৰ কি কৰিছা? ট্ৰেইনখন আহি আছে, তুমি ইয়াৰ পৰা আঁতৰ হোৱা, আঁতৰ হোৱা তুমি ইয়াৰ পৰা। ঐ তই এইবোৰ কি কৰিছ? তই কিয় মৰিবলৈ ওলাইছ? তই মোৰ চিকাৰ নহয়, তোৰ স্বামীহে মোৰ চিকাৰ। কাৰণ ৰেল লাইনত মোৰ মাত শুনি সিহে পিছলৈ ঘূৰি চাইছিল, সেইবাবে সিয়েই মোৰ চিকাৰ। চোৰেল, এওঁ মোৰ স্বামী, গতিকে তেওঁৰ অবিহনে মই থাকিব নোৱাৰোঁ। তেতিয়াই ট্ৰেইনখন আৰু ওচৰ চাপিবলৈ ধৰিলে। চোৰেলজনীয়ে মীনাৰ গোপাললৈ মৰম দেখি তাইৰ মনটো গলি গ'ল আৰু তাইৰ নিজৰ জীৱনটোলৈ মনত পৰি গ'ল। আরে ভাইহত, ট্ৰেইনখন আহি ওচৰ পাই গ'লহি, এতিয়া আৰু গোপালক কোনেও বচাব নোৱাৰে। তেতিয়াই সেই চোৰেলজনীয়ে তাইৰ যাদুৰ শক্তিৰে ট্ৰেইনখন ৰখাই দিলে। আরে বাহ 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 বাহ, মীনা ট্ৰেইনখন ৰখি গ'ল, আমি বাচি গ'লো। তহঁত দুয়োজন ইয়াৰ পৰা যাব পাৰ, মই তহঁতক মাৰিব নোৱাৰোঁ, কিন্তু তহঁতে এটা কাম কৰিবি, মোৰ মৃতদেহটো এই হাবিখনৰ মাজত আছে, তহঁতে মোৰ মৃতদেহটোৰ অন্তিম সৎকাৰ কৰিবি, তেতিয়াই মোৰ আত্মায়ে মুক্তি পাব। তাৰপাছত গাঁৱৰ মানুহবোৰে চোৰেলজনীৰ মৃতদেহটো বিচাৰি অন্তিম সৎকাৰ কৰিলে আৰু সেইদিনাৰ পৰাই ৰেল লাইনত কেতিয়াও কোনো মহিলাৰ মাত শুনা পোৱা নগ'ল।